ৱেলকাম ইউটিউব চেনেল বন্ধুসকল অসমত কেৱল কোম্পানীৰ চাকৰি নহয় অসমত হাজাৰ হাজাৰ সাধাৰণতে গেট থ্ৰী গেট ফ'ৰ চাকৰি মুকলি হৈছে আৰু অসমত হাজাৰ হাজাৰ চাকৰি মুকলি নহয় বন্ধুসকল কোম্পানীৰ চাকৰিও মুকলি হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট বন্ধুসকল অসমত আৰু হেল্থৰ ফালৰ পৰা পদ মুকলি হ'ব তাৰপিছত যি যি পদ মুকলি আছে সকলো পদ মুকলি হ'ব তাৰ ভিতৰত মুখ্যমন্ত্ৰী ডাঙৰে বিষদ ঘোষণা কৰিছে যে আপোনালোকৰ সাধাৰণতে আৰু কোম্পানীৰ চাকৰি মুকলি হ'ব যিসকলে ছায়েন্স ষ্ট্ৰীমৰ পৰা ল'ৰা ছোৱালী পাছ কৰিছে টুৱেলভ পাছ ছায়েন্স ষ্ট্ৰীম আছে তেওঁলোকৰ বাবে দহ হাজাৰ সাধাৰণতে ল'ৰা ছোৱালীক অতি সোনকালে নিয়া হ'ব আৰু টেকনিক পদৰ বাবে আপোনালোকৰ অসমত আৰু দহ হাজাৰ পদ মুকলি হ'ব সকলো পদৰ বাবে আপোনালোকৰ সাধাৰণতে সকলোবোৰ কোম্পানী ছিষ্টেম থাকিব বা চৰকাৰৰ লগত কোম্পানীৰ লগত হাতে সাধাৰণতে এনেকুৱা সাধাৰণতে ৰিলেটিভ থাকিব সেইবোৰ পথ ইতিমধ্যে মুকলি হ'ব অতি সোনকালে যো যা কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰে কি কৈছে নিজৰ মুখেৰে আপোনালোকে শুনিব পাৰিব নিজৰ মুখেৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজৰ মুখেৰে শুনিব পাৰিব টেন পাছ টুৱেলভ পাছৰ যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকে চাকৰি না কিয় নাপায় আৰু কিয় নাপাব বন্ধুসকল আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে আৰু আপোনালোকৰ সাধাৰণতে টুৱেলভ পাছৰ বাবে যিসকল ছায়েন্স চিষ্টেম আছে তেওঁলোকৰ বাবে বহুত বহুত ভাল খবর বন্ধুস দশ হাজার সাধারণ কোম্পানির চাকরি অতি সুন্দর মুক্তি হবোত্ত বহু সাধারণত টেকনিক্যাল পদরূপে দশ হাজার লোক সাধারণত লোৱা হব আর অতি মুখ্যমন্ত্রী ডাকরী ইতিমধ্যে কেবা সাধারণ কোম্পানির বা বেলে বেগ লগত আলোচনা করেছে আর বহু পদৰ টেকনিক্যাল পদরূপে লোড়ির প্রয়োজন আছে বন্ধুস আপনাদের কেবল গেট থ্রি গেটফোর চাকরির নয় আমার আর বেলে বেলেগ পদর পদ মুি হবো হাজার হাজার লোলীক চাকরি দিয়ে হবো আর দশ হাজার সাধারণত বহু লোক কেবল পৰাই লোৱা হবো আপনাদের ভিডিওটি ক্লিপ নোৱাকৈ চাব মুখ্যমন্ত্ৰী ডাঙৰে কি কৈছে আপোনালোকে নিজৰ মুখেৰে হাত চালেই আপোনালোকে গম পাব সকলোৱে ভিডিঅ'টো স্কিপ্ট নোহোৱাকৈ চাব ধন্যবাদ জ্ঞাপন কৰিলে সকলো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মুখ্যমন্ত্ৰী ডাঙৰে নিজৰ মুখেৰে কথাখিনি আপোনালোকে ভালকৈ শুনিলাক সকলোবোৰ গম পাব আৰু মুখ্যমন্ত্ৰী ডাঙৰে সাধাৰণতে কি কৈছে আৰু সকলোৱে ভিডিঅ'টো অন্যাৰ কৰিব নজনালোঁ ছাইন্সৰ ষ্ট্ৰীমত প্ৰত্যেকখন ল'ৰা ছোৱালীক লৈ ভিডিঅ'টো অন আৰু ভিডিঅ'টো স্ক্ৰীপ্ট নোহোৱাকৈ চাওক আছে যে কোনোবাই আমি মেডিকেল ইঞ্জিনিয়াৰিঙত চিট নাপালে হতাশ হোৱাৰ কোনো প্ৰয়োজনে নাই আমাৰ হাতত বহুত নতুন নতুন ছাবজেক্ট আছে যাক আমি পঢ়ি শুনি বহু দূৰ আগুৱাই যাব পাৰোঁ কোনোবাই যদি আমি ৰাজনীতি বিজ্ঞানত পঢ়িছোঁ আজি ৰাজনীতি বিজ্ঞান আগৰ ৰাজনীতি বিজ্ঞান হৈ থকা নাই ৰাজনীতি বিজ্ঞানৰ লগত নতুন শিক্ষানীতিত আমি আৰু যেতিয়া নতুন নতুন ছাবজেক্ট আমি পঢ়িব পাৰিম কোনোবাই যদি পলিটিকেল ছাইন্সৰ লগত ষ্টেটিষ্টিক্স পঢ়ে তেতিয়াহ'লে দেশৰ সমগ্ৰ ৰাজনৈতিক গতিবিধিৰ লগত জড়িত বহুত প্ৰফেশ্যন আজি আমাৰ সন্মুখত দেখা দিয়ে ইকনমিক্স আৰু ষ্টেটিষ্টিক্স যেতিয়া আমি একেলগে পঢ়িব পাৰোঁ তেতিয়াহ'লে আমি বহুত বেছি কোম্পেনীজ আদিৰ বহুত ব্যৱস্থা মাৰ্কেট এনালাইচিছৰ পৰা নতুন নতুন বজাৰৰ পৰা ট্ৰেণ্ড কি হ'ব আগলৈ গৈ কি হ'ব বহুত কথা আমি বুজিব পাৰোঁ হায়াৰ ছেকেণ্ডেৰী ছাইন্সত পাছ কৰা প্ৰতিজন ল'ৰাই বেচিক ছফ্টৱেৰৰ ওপৰত জ্ঞান আহৰণ কৰি তথ্য প্ৰযুক্তিৰ জগতখনৰ প্ৰতি আগুৱাই যাব পাৰে গৌৰাংগ দাস ডাঙৰীয়াই অকণমান হয়তো আজি আমাক আইডিয়া দিছে কিন্তু মই বিশ্বাস কৰোঁ যে উচ্চতৰ মাধ্যমিক পৰীক্ষাত পাছ কৰাৰ পিছত মনত ভাবি থোৱা কিবা এটা আমি পাব নোৱাৰিলোঁ বুলিয়ে হতাশ হোৱাৰ আমাৰ প্ৰয়োজন নাই কাৰণ এই বহল পৃথিৱীখনত দ্ৰুত গতিত হোৱা ঔদ্যোগিক বিপ্লৱৰ ফলত আমাৰ সন্মুখত বহুতবিলাক নতুন নতুন প্ৰফেশ্যন আজি আমাৰ সন্মুখত দেখা দিছে যোৱা কেইদিনমানৰ পৰা অসমত চেমি কণ্ডাক্টৰৰ দৰে ইণ্ডাষ্ট্ৰী স্থাপনৰ প্ৰচেষ্টা চলি আছে প্ৰাৰম্ভিকভাৱে মই কথা পাতোতে মোক তেখেতসকলে কৈছিলে যে প্ৰায় টেন থাউজেণ্ড হায়ে ছেকেণ্ডাৰী চাইন্সত পাছ কৰা ল'ৰা ছোৱালীক যদি অসমত এই ধৰণৰ উদ্যোগ আহে এই ধৰণৰ উদ্যোগৰ বাবেই প্ৰয়োজন হ'ব এতিয়া আজিলৈকে হয়তো আমি স্কুলত ছেমি কণ্ডাক্টৰৰ বিষয়ে শুনাও নাই কিন্তু পৃথিৱীখন ইমান আগুৱাই গৈছে যে কাণ আৰু চকু আমি যদি ঠিক কৰি ৰাখোঁ তেতিয়াহ'লে এই পৃথিৱী এতিয়া হতাশাৰ পৃথিৱী নহয় এই পৃথিৱী হৈছে আশাৰ পৃথিৱী কেতিয়াবা কেতিয়াবা মোক ল'ৰা ছোৱালীয়ে কয় যে দাদা মই হতাশ হৈ গৈছো হতাশ কিয় হ'ব লগা হ'ল হতাশ এইকাৰণে আমি হ'ব লাগে হ'ব লগা হয় যে আমি ধৰি থম যে মই এইটোৱে কাম আমি কৰিম কিন্তু তাতকৈও যে ভাল কাম আছে তাতকৈও যে ডাঙৰ কামেৰে আমি একো একোজন সফল ব্যক্তি হ'ব পাৰোঁ তাৰ বিষয়ে আমি চিন্তা কৰাৰ আমাৰ অৱকাশ নাই কোনোবাই মেডিকেলত চিট নাপালে হতাশ হয় কিন্তু মেডিকেলত ছিট নোপোৱা ল'ৰাজনেও মনিকুলাৰ বায়লজি আদি পঢ়ি তেওঁ যে ডক্টৰে কি ঔষধ লিখিব তাক নিৰ্ধাৰণ কৰিব পাৰে ডক্তৰৰ ওপৰতো যে ছুপাৰ ডক্তৰ হ'ব পাৰে সেই ধৰণৰ জিজ্ঞাসা আমাৰ মনত থাকিব লাগিব এই পৃথিৱীখন হতাশাৰ পৃথিৱী নহয় যুগ যুগ ধৰি একো একোজন মানুহৰ সাধনাৰে পৃথিৱীখন আজি এই অৱস্থা আহি পৰিছে যদি আইনষ্টাইন হতাশ হৈ গ'লহেঁতেন মানুহে বিজ্ঞান দেখা নাপালেহেঁতেন যদি শচীন টেণ্ডুলকাৰ হতাশ হৈ গ'লহেঁতেন মানুহে ক্ৰিকেট দেখা নাপালেহেতেন যদি নৰেন্দ্ৰ মোদী হতাশ হৈ গলহেতেন মানুহে এই নতুন ভাৰতখন দেখা নাপালেহেতেন হতাশা আমাৰ শত্ৰু আশা আমাৰ বন্ধু পৰিশ্ৰম আমাৰ বন্ধু কঠোৰ সাধনা আমাৰ জীৱনৰ সংগী আমাৰ অসমত বহুত সুবিধা হৈছে আজি আমাৰ চাওঁতে চাওঁতে অসমত প্ৰতি বছৰে একোখন নতুন মেডিকেল কলেজ আৰম্ভ হৈছে আমি যেতিয়া কলেজত পঢ়িছিলো অসমৰ ল'ৰা ছোৱালীৰ বাবে দুশটা মেডিকেল চিট আছিল আজি অসমৰ ল'ৰা ছোৱালীৰ বাবে বাৰশটা মেডিকেল চিট হৈছে আগত যদি হতাশা আছিল প্ৰতিটো বছৰে আমাৰ জীৱনলৈ আশা কঢ়িয়াই আনি এই বছৰ অসমত তিনিচুকীয়াত মেডিকেল কলেজ হ'ব অহা বছৰ বঙাইগাঁৱত মেডিকেল কলেজ হ'ব গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজ হ'ব সময় আগবাঢ়ি যোৱাৰ লগে লগে সুবিধা বৃদ্ধি পাইছে যেতিয়া হতাশাৰ পৰিৱৰ্তে আমাৰ মনত আশাই ক্ৰিয়া কৰি থাকিব আমি আমাৰ পথ বিচাৰি পাম আৰু সেইবাবে মই উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলোকে নিজৰ লক্ষ্য পথত অবিচলিতভাৱে থিয় হৈ আশাৰ এটা মন বুকুত বান্ধি আগবাঢ়ি যাবৰ বাবে মই পুনৰ এবাৰ সকলোকে অনুৰোধ কৰিম জালুকবাৰী সমষ্টিৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ কৃতিত্বই ব্যক্তিগতভাৱেও আমাক আনন্দিত কৰে আজি জীৱনৰ এক সুদীৰ্ঘ কাল জালুকবাৰী সমষ্টিৰ মাতৃ